এনেকৈ বৰষুণ দিয়া আজি 11 দিনমান হ'ল। নেৰা নপৰা বৰষুণ টংলা টাউনত। ওদালগুৰি কিছু কিছু অঞ্চলত টংলাটো ননষ্টপ দিয়ে আছে 11 দিন ধৰি বৰষুণ। দিন ৰাতি সমান, মাজে মাজে কিছু সময় নাথাকে, তাৰপিছত আকৌ আৰম্ভ হৈ যায়। এনেকৈ দি আছে। কাপোৰ কানি নুশুকুৱাই আহিছে। ৰ'দৰ কোনো চিন চাপে নাই। আজিলৈ 11 দিন 12 দিন হ'ব কণ্টিনিউ বৰষুণ এনেকৈ। আপোনালোকৰ কাৰণে ভিডিঅ' বনাব পৰা নাই। আৰু 12 দিন ধৰি বৰষুণে বৰষুণ। কিছু কিছু জাগাত গুৱাহাটী ঠাইতে বৰষুণ নাই, কিন্তু টংলাত আজিলৈ 12 দিন হ'ল বৰষুণ দি থকা কণ্টিনিউ। বতৰ বেয়া কাৰণে ক'তো যাব পৰা নাই, ভিডিঅ'বোৰ বনাব পৰা নাই। তো আজি এনেকৈ ভিডিঅ' এটা বনালোঁ। আৰু বৰষুণৰ কাৰণে টাউনত মানুহ কম। কণ্টিনিউ 12 দিন হ'ল বৰষুণ দি থকা, তো সেইকাৰণে টাউনতো মানুহ কমি গৈছে। দোকান এতিয়াও খোলা নাই, বৰষুণৰ কাৰণে আহিব পৰা নাই ঘৰৰ পৰা।
টংলা হাই সেকেন্ডাৰী টংলা হাই স্কুল আৰু ইয়াতে বিহুৰ ফাংচন হ'ব এই ফিল্ডতে বিহু প্ৰগ্ৰেম 3 দিনীয়া প্ৰগ্ৰেম হয় বহাগৰ 1, 2, 3 তাৰিখে সাংস্কৃতিক সন্ধিয়া তাত আহিব কে মোহন আৰু বিকালী এইবাৰ আদৰণিত ভাল আৰ্টিষ্ট মাতিছে প্ৰগ্ৰাম কৰিবৰ কাৰণে আৰু বহাগৰ শেষলৈকে বহাগী বিদায় বুলি এখন হয় 3 দিনীয়া আহি পালো অফিচৰ মিছেছৰ অফিচ মাৰুতি চুজুকি ডিলাৰ বাইদেউ গৈ থাকোঁ দিয়ক মিছেছক হৈ আহিলোঁ ডিউটিত এতিয়া মই ডিউটিলৈ যাওঁ মোৰ ৰাইট চাইডে এইটো ইণ্ডিয়ান অইল পেন্সিলটো লগাইছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰিব পেন্সিল লগাইছোঁ বেক চাইডে এটা কেৰিয়াৰ লগাইছোঁ আৰু বহুত বনাব আছে মডিফাইড কৰি বনাম টুৰিং বাইকৰ দৰে বনাম এয়া চন্দন চৌহান দোকান খুলি আছে